স্বাগতম জনালোঁ আৰু আজি যে আছোঁ এইখন শ্ব'ৰুমত চনম চিষ্টেম বুলি এখন বঙাইগাঁৱত দোকান আছে এইখনত যে আছোঁ আজি তো ব্লগ সামৰিলোঁ সৈতে আজি বঙাইগাঁও মায়াপুৰীত যাম আজি চাইকেল লৈ চাওঁ এই ৰাস্তা আমাৰ গাঁৱৰ ৰাস্তাবিলাক আৰু কি হে দোকানখনত মই জনা মতে মানে দোকানখনত চব বস্তুই পায় মানে তোৰ ফ্ৰিজ AC তোৰ যিকোনো চব বস্তু এক্সেসৰিজ তোক যি লাগে মোবাইলৰ পৰা চব বস্তু পোৱা যায় তাতে কোনোবা কিবা লাগিলে মানে কি হৈছে পূজাৰ অফাৰো চলি আছে তাৰ পূজাৰ অফাৰৰ কাৰণে আপোনালোক আহিব তাৰপিছত পূজাৰ অফাৰো পাই যাব আৰু এনেও অফাৰ পাই যাব ভিডিঅ' চোৱা আহা বুলি ক'লে তো যাই থাকোঁ তো আমি আহিয়ে পালোঁ মূলাগাঁৱৰ চাই কিনে পাম বসনগাঁও পাছত পাম জেটকাছাৰ পাছত বঙাইগাঁও চাই কিনে ক'ত দোকানখন ভালকৈ লোকেশ্যন এটা দি দিম আপোনালোকে চাব আৰু মোৰ যালৈ ল'ব এটা বহুত দিন পিছত ভিডিঅ' বনাই আছোঁ আজি বহুত দিন পিছত চাইকেল ৰাইড কৰিলোঁ আজি বহুত দিন পিছত মানে চাইকেল ৰাইড কৰাই নাই যেনিবা আজি বহুত দিন পিছত কৰি আছোঁ চাইকেল ৰাইড এৰা চনম ষ্ট'ৰ এদিয়া যাব লাগিব ইফালে এদি যাব লাগিব যাই গ'লে চিধা যাই কিনে লাষ্ট দোকানখন আমাৰ মানে এইখন দোকান মই আজি ভিডিঅ' বনাব আহিছোঁ এইখন দোকানখন আৰু এটা কথা ইফালে পৰা চৈতবেদীৰ পৰা আহিলে এতিয়া মায়াপুৰী চিনেমা হলৰ পিছত এটা পেণ্টালঞ্চটা ইয়াৰ কাষতে আছে ইয়াৰ ওচৰতে এইটো পেণ্টালঞ্চৰ কাষত এইটো মিলন আৰু তাৰ পাছে ইফালে আছে চনম চিষ্টেম আৰু চাপাগুৰিৰ ফালে আহিলে পেট্ৰল পাম্প এৰি কিনে আহিব লাগিব আহি কিনে এই মিলনৰ ওচৰতে এইটো পাই যাব চনম চিষ্টেম আৰু ওপৰত লেখাই আছে চনম চিষ্টেম এইটো চাই ল'ব তাৰ পৰা আহিলে ডাইৰেক্ট চিধা দোকানখন পাব এইখন দোকানখন খুলি গ'ল এইখনৰ দোকান আৰু ইয়াত চাব পাৰে ইনভাৰ্টাৰৰ বেটাৰী আছে ইনভাৰ্টাৰ আছে যি লাগে লৈ চাব পাৰে মানে যি তো এইবিলাকৰ ফাইনেন্স হ'ব কিজান আৰু এইবিলাক AC এইবিলাক আৰু কুলাৰ ফ্ৰিজ মানে যি লাগে কি কয় গেছৰ এইটো চোলা আৰু এইবিলাক বহুত কিবা কিবি আছে ঢেৰ তো মানে যি বস্তু লাগে আপুনি এবাৰ ইয়াৰ চনৰ ওচৰত আহিলে ভিজিট কৰিলে আপুনি বস্তু নোলোৱাকৈ যাবই নোৱাৰিব বিৰাট ভাল লগা বস্তু আছে ইয়াত লৈ চাব পাৰে চ' চাউণ্ড ছিষ্টেমৰ পৰা তোৰ ফেনৰ পৰা চ' চব বস্তুই আছে ইয়াত ফিল্টাৰ তো বাজাজৰ বহুত কিবা কিবি মানে বহুত চাৰা কিবাকিনি আছে এই চনম চিষ্টেম মানে CCTV চব বস্তুই আছে ইয়াত আৰু মোবাইল পোৱা যায় ইয়াতো এই যে মোবাইল মানে ইয়াতে চব ৱাশ্বিং মেচিন এইটো অট'মেটিক ৱাশ্বিং মেচিন হয় কি জান মোৰ ফ্ৰিজ ল'বৰ কাৰণে মানে মন হৈ আছে ফ্ৰিজ AC ল'বৰ কাৰণে মানে মোৰো মন আছে তো এইবিলাকে ফ্ৰিজ ACটো ল'বই নোৱাৰিম বাদেদে সপোন কুলাৰ ল'ব পাৰিম এটা সপোন আছে আৰু এটা সৰু চাই ফ্ৰিজ ল'ব পাৰি কি জান মানে এইটো ফাইনেন্সতো হৈ যায় মেমক সুধিলোঁ মেমে কৈ আছে ফাইনেন্সতো হ'ব তাৰপিছত এই ফাইনেন্সৰ অলপমান প্ৰব্লেম চলি আছে মোৰ কাৰণে মানে মই এতিয়া ভাবি থৈছোঁ লগতে কিবা এটা কৰিম বা ল'ম তাৰপিছতহে এইবিলাক লৈ থাকিম ইনভাৰ্টাৰ বেটাৰী আমাৰ গাঁৱতো লাইনে নাথাকে এইবিলাক আহিলে লৈ যাব পাৰে কম চম দামতে আৰু দুৰ্গা পূজাৰ অফাৰ চলি আছে ইয়াতে বৰ্তমানলৈকে বহুত হেভি ডিছকাউণ্ট কৰি দি আছে এইবিলাকত চব বস্তুত আপুনি আহিলে এবাৰ চাই নোলোৱাকৈ যাবই নোৱাৰিব আপুনি এটা নহ'লে এটা লৈ যাবই বিশ্বাস আছে এটা বস্তু নহ'লে এটা লৈ যাবই আপুনি ইমান কমত দি আছে ভাল লাগে এনেকৈ এইখন দোকানতে আৰু এইবিলাকে ফ্ৰিজ এইবিলাক ফ্ৰিজ ৱাশ্বিং মেচিন আপোনালোকে খালি
মোবাইল আৰু সেইটোৱে গ'লেই নহয় হা এইবিলাক আছে চাই লওক মোবাইলৰ যি লাগে এই হেডফোন ব্লুটুথ হেডফোন ব্লুটুথ হেডফোন তো যি লাগে টেম্পাৰ গ্লাছ বেটাৰী যি লাগে লেপটপৰ পৰা কম্পিউটাৰ যি বস্তু মোবাইলৰ পৰা যি বস্তুটো ইউজ হয় না মোবাইলত বা কম্পিউটাৰত সেইবিলাক চব পোৱা যায় ইয়াত চেকৱাৰ্ড JBLৰ মানে চব বস্তুখিনি পোৱা যায় ইয়াত এক্সেসৰিজখিনি আৰু টিভি এইবিলাক বিৰাট বৰ ডাঙৰ টিভি হৈ আছে ইয়াত লগাই থৈছে একদম বৰ টিভি মোবাইল একিলা নাপায় এই লেপটপ ল'ব চালে এই লেপটপো আছে এইবিলাক কম্পিউটাৰ লেপটপ চবখিনি এভেইলেবল পাই যাব আপুনি আহক সোণম ষ্ট'ৰ এবাৰ ভিজিট কৰি চাওক আৰু মই লোকেশ্যনটো দেখাই দিছোঁ কোন ঠাই হৈ আছে লোকেশ্যন মানে এতিয়া কি কয় মিলন আৰু পেণ্টালঞ্চৰ কাপত মানে অপজিটো নহয় লগতে ইফালে এটা গলি নিচিনা আছে সেইটো দি সোমাই আহিলে আপোনালোকে পাই যাব সোনম ষ্ট'ৰ এইবিলাক চব শ্বহীদ বেদীৰ পৰা আহিলে মায়াপুৰী এইখিনি চিনেমা হল ইয়াতে আছে ইয়াতে চিনেমা হল তাৰপিছত ইফালে আহি কিনে ইফালে দেখা পাব সোনম ষ্ট'ৰ বুলি আৰু ইফালে চাফা কৰি পেলাই পেট্ৰল পাম্প চাৰি আহিব লাগিব দেখা পাব এইটো সোনম ষ্ট'ৰ বুলি দেখা পাব তাৰপিছত মিলনৰ ওচৰত এই ৰাস্তাটো দি সোমাই যাব লাগিব দোকানখনলৈ ইফালৰ পৰা আহিলে আমাৰ বৈদ্যামাৰী বা শহৰপুৰ পৰা আহিলে এইফালে সোমাই আহিব লাগিব সোমাই আহি ডাইৰেক্ট ইফালে দেখা পাব এইবিলাক পথ দেখা পাই যাব আৰু ধৰ ইফালে চাফা কৰি পৰা আহিলে দেখা পাই যাব আপোনালোকে আৰু এইখন আছে দোকানখন চাই আছোঁ ভিতৰত সোমাই কিনে তো বহুত দিন পিছত ভিডিঅ' বনালোঁ আৰু চবে যদি চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবি আৰু যদি এনেকুৱা ভিডিঅ' লাগে কমেণ্ট এটাকে কৰি দিবি আৰু ভিডিঅ'টা পাৰিলে শ্বেয়াৰ কৰি দিয়ক আৰু যেনে চবে বস্তু মানে কম দামতে চবে ফাইদাখিনি উঠাব পাৰে গাইজ এনেকুৱাকৈ কৰি দিয়ক চবকে আপোনাৰ ঘৰৰ ৰিলেটিভ বা ঘৰৰ মানুহক এনেকুৱা ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিয়ক শ্বেয়াৰ গাইজ একদম মানে পুখুৰী দাবাই উলিয়াই দিয়ক ঠিক আছে আজিৰ পৰা আৰু ভিডিঅ' বনাই যাম ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবি আৰু যদি এনেকুৱা ভিডিঅ' লাগে আৰু কিবা যদি এনেকুৱা ভিডিঅ' লাগে ফ্ৰিজৰ দাম বা কিবাৰ দাম এটাকে কমেণ্ট কৰি দিবি মই নিশ্চয় জনাব চেষ্টা কৰি আছোঁ আজিলৈকে বাই এটাকে লাইক কৰি যাব লাইক